নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছো সয়াবিন আৰু কাবুলী বুটৰ এটা নতুন ৰেচিপি। তাৰ কাৰণে মই এখিনি লৈছো কাবুলী বুট আৰু বুটখিনি মই আগতীয়াকৈ ৩-৪ ঘণ্টা মানৰ কাৰণে পানীত তিয়াই ৰাখিছিলো। এতিয়া ভালদৰে ধুই এয়া লৈ লৈছো। কাবুলী বুটখিনি মই আগতীয়াকৈ সিজাই লম, সেয়ে কুকাৰ এটা লৈ লৈছো আৰু ইয়াতে কাবুলী বুটখিনি দি দিছো। তাৰ পাছত ইয়াতে দিছো অলপমান নিমখ আৰু কাবুলী বুটখিনি ডুব যোৱাকৈ পানী। কুকাৰৰ ঢাকনিখন বন্ধ কৰি এতিয়া গেছটো জ্বলাই লৈছো আৰু কুকাৰটো জুইত বহাই দিছো। এতিয়া কাবুলী বুটখিনি ভালদৰে সিজিবলৈ মই 5ৰ পৰা 6টা চিটি দি লম। এইখিনি হয় মানে ইফালে এয়া লৈছো সয়াবিন। সয়াবিনখিনিও মই পানীত ভিজাই ৰাখিছিলো। এতিয়া সয়াবিনখিনিও ভালদৰে ধুই পানী চেপি এয়া লৈ লৈছো। এয়া আটাইখিনি সয়াবিন পানী চেপি লৈ ললো আৰু এয়া কুকাৰৰ চিটি বাজিব লৈছে। মই 5টা চিটি দিলো আৰু এতিয়া গেছৰ ফ্লেম অফ কৰি কুকাৰটোৰ পৰা সম্পূৰ্ণৰূপে প্ৰেছাৰ শেষ হোৱালৈ এনেদৰে ৰাখি দিম। কুকাৰৰ প্ৰেছাৰ শেষ হোৱাত এতিয়া মই ঢাকনিখন খুলি এবাৰ চেক কৰি লৈছো। এয়া চাওক ধুনীয়াকৈ সিজিছে। এইখিনি হৈ যাব। এতিয়া মই পুনৰ গেছৰ ফ্লেম অন কৰি এয়া কেৰাহী এটা বহাই দিছো। মই এয়া তেল দিছো। তেল অলপ সৰহকৈ দিছো কাৰণ প্ৰথমে ইয়াতে সয়াবিনখিনি ভাজি লম। এয়া সয়াবিনখিনি লৈ লৈছো আৰু ইয়াতে জোখমতে নিমখ আৰু হালধি দি ভালদৰে সানি লৈছো। তেলখিনি গৰম হৈছে। এতিয়া ইয়াতে আটাইখিনি সয়াবিন দি দিছো। এতিয়া সয়াবিনখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। সয়াবিনখিনি মই ভালদৰে ভাজি এয়া নমাই লৈছো। আটাইখিনি সয়াবিন নমাই ললো। তাৰ পাছত এতিয়া একেখিনি তেলতে প্ৰথমে দিছো 2টা কাটি লোৱা পিয়াজ আৰু লগতে দিছো কেইটামান নৰসিংহৰ পাত। এতিয়া এইখিনি ভালদৰে ভাজি ল'ব পিয়াজখিনি ৰঙচুৱা হোৱালে। পিয়াজখিনি ধুনীয়া ৰঙচুৱা হৈ পৰিছে। এতিয়া ইয়াতে দিছো কাটি লোৱা 2টা বিলাহী।
আৰু এয়া দিছো কেঁচা জলকীয়া আটাইখিনি ভালদৰে এবাৰ লৰাই দিছো এতিয়া দিছো সোৱাদ অনুসৰি নিমখ আৰু এয়া অলপমান হালধি গুড়ি পুনৰ আটাইখিনি মিহলাই দিছো এয়া দিছো অলপমান গৰম মছলা পাউডাৰ আৰু এয়া দিছো আধা চামুচ জিৰা পাউডাৰ অলপ সময় একেৰাহে লৰাই থকাৰ পাছত এয়া চাওক বিলাহীখিনি ভালদৰে সিজি উঠিছে এইখিনি হৈ যাব এতিয়া ইয়াতে বইল কৰি থোৱা কাবুলী বুটখিনি দি দিছো প্ৰথমে মই এয়া বুটখিনি দিছো পানী অলপো দিয়া নাই প্ৰথমে বুটখিনি ভালদৰে 5 মিনিটৰ কাৰণে ভাজি ল'ব লাগিব তাৰ পাছতহে আমি ইয়াতে পানী দিম বুটখিনি ভাজি লোৱাৰ পাছত মই এয়া পানীখিনিও ইয়াতে দি দিছো তাৰ পাছত ভাজি ৰখা সয়াবিনখিনিও ইয়াতে দি দিছো আটাইখিনি ভালদৰে মিহলাই ললো আৰু এতিয়া ঢাকনি এখনেৰে ঢাকি দিছো এইখিনি ভালদৰে হ'বলৈ অলপ সময় ঢাকি ৰখাৰ পাছত এয়া ঢাকনিখন আঁতৰাই দিছো আৰু পুনৰ আটাইখিনি এবাৰ মিহলাই দিছো এইখিনি প্ৰায় হৈছে এতিয়া আৰু অলপ সময় লৰাই আছো পানীখিনি শুকাবলৈ এয়া আমাৰ সয়াবিন আৰু কাবুলী বুটৰ ভাজি তৈয়াৰ এয়া গৰমে গৰমে বাটি এটাত সাৰ্ভ কৰিছো আপোনালোকেও এইদৰে সয়াবিন আৰু কাবুলী বুটৰ নতুন ৰেচিপিটো ট্ৰাই কৰিব আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব পুনৰ নতুন এটা সহজ আৰু ইন্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছো ধন্যবাদ